আপোনালোকো সকলোলৈকে নমস্কাৰ জনালোঁ আশা কৰিছোঁ ভালেই আছে আমাৰো বৰ্তমান ভালেই আছোঁ আজি আপোনালোকলৈ এটা বেলেগ এটা ভিডিঅ' লৈ আহিছোঁ অঁ ভিডিঅ' মানে বেছি নহয় এনেকুৱা মানে এই যদি লাইট বেয়া হয় আপোনালোকে অতি সহজে এটা মানে এটা বনাব পাৰিব ঘৰতে অঁ মই দেখাই আছোঁ কেনে কি কি লাগিব প্ৰথমতে লাগিব আপোনাৰ এইটো বেয়া হোৱা এটা মেচ লাইট এইটো দৰকাৰ হ'ব দেখিছেনে এইটো ইন্ধন নাইকিয়া মানে লাইটাৰ তাৰপিছত লাগিব আপোনাৰ মানে মানুহক বেজি দিয়া এটা মানে চিৰিঞ্জ এই চিৰিঞ্জটো মানে ফাৰ্মাচীত পাই যাব পাঁচ টকা ল'ব মাত্ৰ নহ'লেও আপোনাৰ বেয়া হোৱা আপোনাৰ চিৰিঞ্জ থকা মানে বিচাৰিলে এনেই দিব তাৰপাছত আৰু এটা লাগিব আপোনাৰ এইটো এঠা অঁ এইকেইটা বস্তুৱে আপোনাৰ এটা মানে সুন্দৰ বস্তু লাইটাৰ বনাব পাৰিব কেনেকৈ বনাই মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ তেতিয়াহ'লে আহক এই ভিডিঅ'টো সম্পূৰ্ণক আপোনালোকে চাওক দহ টকা খৰচ হ'ব আৰু আপোনালোকে এইটো ঘৰত ষ্টেপ বাই ষ্টেপ বনাই ল'ব পাৰিব তেনেহ'লে বোলক এইটো আৰম্ভ কৰক বন্ধুসকল এই লাইটাৰটো বনাবলৈ প্ৰথমতে ব্যৱহাৰ কৰি আছোঁ আপোনালোকে পাঁচ টকাতে অতি সহজতে ফাৰ্মাচিলেটিভ চিৰিঞ্জ পাই যাব মই চিৰিঞ্জটো ওলাই লৈছোঁ এনেদৰে আমাক নিদিলটোৰ কোনো দৰকাৰ নাই প্ৰথমতে আমি চিৰিঞ্জৰ এই অংশটো ওলাই ল'ব লাগিব এতিয়া আমি চিৰিঞ্জৰ আগ অংশটো কাটি দিব লাগিব এনেদৰে এতিয়া চলাৰিং আইৰণ পাতেৰে আমি আগৰ ফুটাটো অকণমান ডাঙৰ কৰি লব লাগিব আপোনালোকে গৰম লোহা ব্যৱহাৰ কৰিব পাৰে

আমি চিলিংছটো ৰাখ পিনে আৰু অলপমান ফুটা কৰিব লাগিব এইপিনে ক'লা বস্তুটোৰ তাঁতডাল ওলাই আহিব তেতিয়া আমি এই বস্তুটোৰ ৰবৰটোবোৰ গুচাই দিব লাগিব তাৰপিছত আমি এই প্লাষ্টিকটো কাটি দিব লাগিব মই এখন ঘাৰ থকা ব্লেড ব্যৱহাৰ কৰি আছো আপোনালোকে এখন কাটাৰ ব্যৱহাৰ কৰিব পাৰে নাইবা যদি আপোনালোকে ব্লেড ব্যৱহাৰ কৰি আছে অকণমান সাৱধান হ'ব

ইয়াত চুপাৰ গ্লু দি বস্তুটো ফিক্স কৰি লৈছো যাতে বস্তুটো ঘূৰি নাথাকে আঠাটো লগোৱাৰ পিছত আঠাটো শুকাব দিব আৰু তাৰ পিছত আমাৰ লাইটাৰটো ৰেডি হৈ যাব তেনেহলে বোলক লাইটাৰটো কাম কৰে নে নকৰে এবাৰ টেষ্ট কৰি চাওঁ কাম কৰি আছে আপোনালোকেও এনেকৈ ঘৰতে বনাই ল'ব পাৰিব ঘৰতে বনোৱা এই লাইটাৰটো দেখাটো খুব মৰম লগা হয় আমাক জাষ্ট তিনিটা বস্তুৰ দৰকাৰ হ'ব চিৰিঞ্জটো পুৰণা লাইটাৰ এটা আৰু আঠা চিৰিঞ্চটোত পাঁচ টকা হৈছে গেছ শেষ হোৱা লাইটাৰটো এনেই এনেই পাই যাব আৰু আঠাটো ঘৰত থাকেই বা নাথাকিলে পাঁচ টকাত এটা চুপাৰ গ্লু কিনি ল'ব পাৰিব মানে দহ টকাৰ ভিতৰত পাঁচ টকা দহ টকাৰ ভিতৰত এই লাইটাৰটো ৰেডি হৈ যাব